নমস্কাৰ মই ঋতুস্মিতা কাহিনী নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ সোতৰ ছেপ্টেম্বৰ পুৱা আঠ বাজি ত্ৰিছ মিনিটত অন্ধ্ৰপ্ৰদেশৰ আৰ্ছাদ আলী নামৰ এজন ব্যক্তিয়ে ফোনত এটা মেছেজ লাভ কৰিলে মেছেজত লিখা আছিল তেখেতে সফলতাৰে প্ৰথম পালিৰ ভেকচিন গ্রহণ কৰিছে আৰু তলত উল্লেখ কৰা লিংকৰ জৰিয়তে তেখেতে চাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব কিন্তু আচল কথাটো কি জানেনে আছাদ আলী নামৰ ব্যক্তিজনে সিদিনা ভেকচিন গ্ৰহণ কৰাই নাছিল নৰেন্দ্ৰ মোদীৰ জন্মদিনত বহুতেই ভেকচিন লোৱাৰ চাৰ্টিফিকেট লাভ কৰিলে কিন্তু লাভ নকৰিলে ভেকচিন মোদীৰ জন্মদিন উপলক্ষে সোতৰ ছেপ্তেম্বৰত বিশাল পৰিমাণৰ টীকাকৰণৰ উদ্দেশ্যে মহা অভিযান গ্ৰহণ কৰিছিল বিজেপি শাসিত ৰাজ্যসমূহে সেই অনুসৰি দেশত সিদিনা প্ৰদান কৰা হৈছিল প্ৰায় দুই দশমিক পাঁচ কোটি পালি ভেকচিন কিন্তু এতিয়া পোহৰলৈ আহিছে বিস্ফোৰক খবৰ মোদীৰ জন্মদিনত বহুতেই ভেকচিন গ্ৰহণৰ চাৰ্টিফিকেটহে লাভ কৰিলে কিন্তু লাভ নকৰিলে ভেকচিন নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ নামত কি ঘটিল সবিশেষ লৈ দ্য ক্ৰছকাৰেণ্ট এক্সপ্লেইন এটা বিস্ফোৰক বাতৰি প্ৰকাশ পাইছে দ্য কাৰ্ভাৰ পাতত কাৰ্বাৰ তদন্তত পোহৰলৈ আহিছে যে সোতৰ ছেপ্তেম্বৰত ভেকচিন গ্ৰহণৰ চাৰ্টিফিকেট লাভ কৰা বহুতেই প্ৰকৃততে পূৰ্বতে ভেকচিন গ্ৰহণ কৰিছিল অথবা বহুতেই দ্বিতীয় পালি ভেকচিন গ্ৰহণ নকৰাকৈ দ্বিতীয় পালিৰ চাৰ্টিফিকেট লাভ কৰিছিল দ্য কাৰাই ভেকচিন গ্ৰহণ নকৰাকৈ সোতৰ ছেপ্তেম্বৰত ভেকচিন গ্ৰহণৰ চাৰ্টিফিকেট লাভ কৰা তেৰজন ব্যক্তিৰ ভাষ্য নিজৰ প্ৰতিবেদনত প্ৰকাশ কৰিছে কিন্তু এই তেৰজনৰ উপৰিও যে আন বহুলোকেও ভেকচিন নোলোৱাকৈয়ে সোতৰ ছেপ্তেম্বৰত ভেকচিন গ্ৰহণৰ চাৰ্টিফিকেট লাভ কৰিব পাৰে সেই সন্দেহো ব্যক্ত কৰিছে কাৰ্বাই প্ৰথমে চাই লওক দ্য কাৰভাই সংলগ্ন কৰা এই টুইটলৈ টুইটত টুষাৰ বৈষ্ণৱ নামৰ এজন ব্যক্তিয়ে লিখিছে কালি মই এটা মেছেজ পালোঁ য'ত লিখা হৈছে ডিয়েৰ ছাৰ য়ৰ ছেকেণ্ড ড'জ অৱ কোভিচিল্ড হেজ বিন ছাকচেছফুলি গিভেন অন ডেটেড ছেভেণ্টিন ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান তুষাৰ বৈষ্ণৱে আকৌ লিখিছে মই কালি কোনো টীকাকৰণ কেন্দ্ৰলৈ যোৱা নাছিলোঁ মই কিয় এই মেছেজ লাভ কৰিলোঁ ভূপালৰ প্ৰণয় নাৰৱাল নামৰ এজন ব্যক্তিৰ ভাষ্য তুলি ধৰিছে দ্য কাৰ্বাই প্ৰণয় নাৰৱালৰ ভাষ্য মোৰ মাতৃয়ে পোন্ধৰ ছেপ্টেম্বৰত ভেকচিন গ্ৰহণ কৰিছিল কিন্তু কেন্দ্ৰটোৰ কৰ্তৃপক্ষই সিদিনা কো ৱিন প'ৰ্টেলত ভেকচিন গ্ৰহণৰ তথ্য আপডেট কৰিবলৈ অস্বীকাৰ কৰে কৰ্তৃপক্ষই কয় কো ৱিনত সেয়া আপডেট হ'ব সোতৰ ছেপ্তেম্বৰত দ্য কাৰ্ভাই উল্লেখ কৰিছে হুছেইন ৱাজী নামৰ গুজৰাটৰ আন এজন যুৱকৰ ভাষ্য হুছেইন ৱাজিৰ ভাষ্য মই ভেকচিন গ্ৰহণ নকৰাকৈয়ে ভেকচিন গ্ৰহণৰ চাৰ্টিফিকেট লাভ কৰিলোঁ মোৰ দৰে একেই মেছেজ লাভ কৰিছে তেওঁলোকে ভেকচিন গ্ৰহণ কৰা নাই কিন্তু সোতৰ ছেপ্তেম্বৰত তেওঁলোকে ভেকচিন গ্ৰহণৰ চাৰ্টিফিকেট লাভ কৰিছে এয়া উদাহৰণহে দ্য কাৰ এক প্ৰতিবেদন প্ৰকাশ কৰিছিল ৱেব পৰ্টেল স্ক্ৰলে স্ক্ৰলৰ ছাৰ্চ মিন অনুসন্ধানৰ প্ৰতিবেদনত কোৱা হৈছিল বিহাৰৰ কেইবাটাও টীকাকৰণ কেন্দ্ৰত পোন্ধৰ আৰু ষোল্ল ছেপ্তেম্বৰত ভেকচিন গ্ৰহণ কৰা লোকৰ তথ্য সোতৰ ছেপ্তেম্বৰতহে কো ৱিনত আপলোড কৰা হৈছিল উল্লেখনীয় যে অসমতো নৰেন্দ্ৰ মোদীৰ জন্মদিনত অভিলেখ সংখ্যক ভেকচিন প্ৰদান কৰা হৈছিল সিদিনা অসমত সাত লাখৰো অধিক পালি ভেকচিন প্রদান কৰা হৈছিল প্ৰশ্ন উত্থাপন হ'ব অসমতো একেই ঘটনাই সংঘটিত হ'ল নেকি কাৰ্বাৰ প্ৰতিবেদন অনুসৰি সোতৰ ছেপ্টেম্বৰত এনেদৰে দেশবাসীক ভেকচিন গ্ৰহণৰ চাৰ্টিফিকেট বিলাই মোদীৰ জন্মদিন উদযাপন কৰা হ'ল কিন্তু ভেকচিন প্ৰদান কৰা নহ'ল প্ৰচাৰৰ নামত এনে অশোভনীয় কাম বিজেপিয়ে আৰু কিমান দিনলৈ চলাই নিব সেয়াহে এই সময়ৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন চাই থাকিব দ্য ক্ৰছকাৰেণ্ট